ডিব্ৰুগড় জিলাৰ চাৰখলীয়া ৰামসিং চাপৰিত ধন দাবী কৰা বিষয়ক কেন্দ্ৰ কৰি যোৱা শনিবাৰে সংঘটিত এদল দুষ্কৃতিকাৰীৰ দ্বাৰা 10-12টা আৱাস গৃহ জ্বলাই দিয়াৰ লগতে দুষ্কৃতিকাৰী আক্ৰমণত আহতসকল আৰু নিহত হোৱা ব্যক্তিসকলৰ পৰিয়ালবৰ্গক দেখা কৰি পৰিস্থিতিৰ বুজ লোৱা অৰ্থে আজি অসম বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নেতৃত্বত অসম প্ৰদেশ কংগ্ৰেছৰ কমিটিৰ সজাতি দল ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয়। দলটোত ডুমডুমা আৰু মৰিয়নী সমষ্টিৰ বিধায়কদ্বয় দুৰ্গা ভূমিষ আৰু ৰূপজ্যোতি কুৰ্মীৰ লগতে ডিব্ৰুগড় জিলা কংগ্ৰেছ কমিটিৰ সভাপতি এটুৱা মুণ্ডা, সাধাৰণ সম্পাদক ৰাজকুমাৰ নীলনেত্ৰ নেওগৰ উপৰি সেৱা দলৰ সভাপতি ৰামপদলাল বাৰ্মাও অংশগ্ৰহণ কৰে। কংগ্ৰেছ দলৰ সজাতি দলটোৱে ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতো দোষী শীঘ্ৰে কয়ত্ব কৰি শাস্তিবিহাৰ দাবী তোলে। নিহত আৰু আহতৰ পৰিয়ালক উপযুক্ত ক্ষতিপূৰণ প্ৰদান কৰাৰ দাবী তোলে কংগ্ৰেছৰ সজাতি দলটোৱে। গৃহ বিভাগৰ ব্যৰ্থতাৰ বাবেই এনে ঘটনা সংঘটিত হ'বলৈ পালে বুলিও ক্ষোভ ব্যক্ত কৰে দলটোৱে। উল্লেখ্য যে শনিবাৰে দাবী কৰা ধন নিদিয়াৰ বাবেই 200-জনীয়া দুৰ্বৃত্ত দল এটাই ডিব্ৰুগড়ৰ ৰামসিং চাপৰিত বাস কৰা গোৱালা পৰিয়ালৰ ওপৰত আক্ৰমণ চলোৱাৰ লগতে আৱাস গৃহসমূহ জুই লগাই দিছিল। আক্ৰমণত এজন গোৱালাৰ থিতাতে মৃত্যু হোৱাৰ উপৰিও বহু আহত হৈছিল। ইপিনে ভোজপুৰী যুৱ ছাত্ৰ পৰিষদে আজি ডিব্ৰুগড় উপায়ুক্তক সাক্ষাৎ কৰি ঘটনাৰ সন্দৰ্ভত স্মাৰক পত্ৰ প্ৰদান কৰে। স্মাৰক পত্ৰত ঘটনাক তীব্ৰ ভাষাৰে নিন্দা কৰাৰ লগতে অপৰাধীক শীঘ্ৰে কৰায়ত্তৰ দাবী তোলে। নিহত আৰু আহতক উপযুক্ত ক্ষতিপূৰণ প্ৰদান কৰিবলৈও দাবী জনায় সংগঠনটোৱে। নিউজ ডেস্ক ৰিপৰ্ট, অসম টুডে'।